প্ৰিয় বন্ধুসকল, আপোনালোকক পুনৰবাৰ মোৰ চেনেল এছপি ভ্লগলৈ স্বাগতম। বিহুৰ শুভেচ্ছা জনাইছোঁ সকলোকে। কি খবৰ, সকলোৰে ভালনে? হেঁপাহৰ ৰঙালী বিহুৰ শুভেচ্ছা মোৰ ফালৰ পৰা আগতীয়াকৈ থাকিল দেই। আৰু আজি এটা ৰেচিপি, একদম অসমীয়া শাকৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। কচু, টেঙামৰা আৰু মছন্দৰী। আহকচোন চাওঁ মোৰ ভিডিঅ'টো। আপোনালোকে মোৰ চেনেল এছ বি ব্লগটো ছাবস্ক্ৰাইব কৰি দিব, লগতে শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এয়া মোৰ কচুৰ ৰেচিপি হৈ গ'ল। মছন্দৰী গোন্ধ বৰ ধুনীয়াকৈ আহিছে, জানেনে? ধন্যবাদ।